हेलो नमस्कार आको एबार मु आपनलोग नतुन एदि भिडिओले स्वागतम जानालो आखा करू आपनलोग सकलो भाले कुशले आसे आरो खूब भाल खबर किसुमान लै आइछो जेखिनि आपनलोगे होयतो हुनि खूब भाल पाबो तो आखा करू आपनलोग भिडिओटो हेखलगे साबो आ कोनबा जदि ए चेनेलत पुन प्रथम भाबे आइसे चेनेलटो सबस्क्राइब करि लबो जदि भिडिओटो साइ ভাল পায় তেতিয়া লাইক কৰিব আৰু শেয়ার কৰিব যাতে আপোনাৰ এই ইনফৰমেচন খিনি আৰু অন্য কিছুমানে পায় তো আজি ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোৱে ভাল খবৰ কিছুমান দি লওঁ যিহেতু আমি গম পাই আছোঁ যে অসম পুলিচৰ নতুন ভৰ্তি 23 চনত ফেব্ৰুৱাৰী মাহত খুলিব বুলি গম পাইছোঁ তাৰপাছত 2 নম্বৰ কথাটো হৈ গ'ল আমাৰ 2টা ৰিজাল্ট বৰ্তমান অসম পুলিচৰ হৈ আহিবলগীয়া হৈছে এটা হৈ গ'ল কমাণ্ডো যোনখিনি 2450টা পোষ্টৰ ৰিজাল্ট আৰু 2134টা পদৰ যোনটো এ বি ইউ বিৰ ৰিজাল্ট সেইটো আহিবলগীয়া হৈছে আৰু কমাণ্ডো যিখিনি এছ আই ফিজিকেল তো সেইখিনি ৰিজাল্ট আহিবলগীয়া আছে সেইখিনি সম্পৰ্কত গোটেইখিনি ডিটেইলছত ইনফৰ্মেশ্যন লৈ আহিছোঁ আৰু চাইকমেট্ৰিক টেষ্টৰ কেতিয়া হ'ব পাৰে আৰু এইটো বিষয়লৈ কি কি আলোচনা হ'ব সেইটো বিষয়লৈ এই ভিডিঅ'টো বনাইছোঁ সেইকাৰণে খুব গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো যদি শেষলৈকে চাই নিশ্চয় কিছুমান তথ্য আপোনালোকে জানিব পাৰিব তো প্ৰথম কথাটো আহোঁ যে অসম পুলিচৰ চাইকমেট্ৰিক টেষ্টটো কেতিয়া হ'ব তো চাইকমেট্ৰিক টেষ্টটো যিমান সম্ভৱ গম পোৱা হৈছে যিহেতু আপোনালোকে নিজৰ অফিচিয়েল ৱেবছাইটত চালেও গম পাব যে অফিচিয়েল ৱেবছাইটটো আণ্ডাৰ মেইনটেনেঞ্চ হৈ আছে তো সেইটো কাৰণে নিশ্চয় তেওঁলোকে এখন ফৰ্মেট উলিয়াই আছে চাগে যোনটো কাৰণে হয়তো আপোনালোকে এ বি ইউ বি যোনটো 5 নম্বৰ ভাইবা আৰু চাইকমেট্ৰিক টেষ্টৰ কাৰণে যিখিনি ল'ৰা কোৱালিফাই কৰিছে গোটেই লিষ্টটো হয়তো একেলগতে আমি তাত দেখা পাব পাৰোঁ যিহেতু বহুত দীঘলীয়া প্ৰচেছত মেইনটেনেঞ্চৰ কামটো চলি আছে তো ইয়াত কি হৈছে মূলত আপোনাৰ ইউ বি লিষ্ট আৰু চাইকমেট্ৰিকৰ লিষ্টটো যোনখিনি ল'ৰা ছোৱালীক মাতিব সেইখিনিও ঠিক কৰা হ'ব তো এতিয়া আমি কি হ'ল চাইকমেট্ৰিক টেষ্টত আমি কি কি চাই গ'লে ভাল হ'ব তো একদম সহজ ভাষাই আপোনালোকে বুজিবলৈ গ'লে যদি বুজে তো আমি প্ৰথম চাইকমেট্ৰিক কি সেইটো বুজি লোৱাটো খুব দৰকাৰ চাইকমেট্ৰিক মানে হৈ গ'ল মানসিক পৰীক্ষা মানসিক ধৰণৰ এটা লোৱা পৰীক্ষা যেতিয়া আপুনি মেণ্টেলি কিমান ষ্ট্ৰং হয় সেইটো টেষ্ট কৰিব তো সেইটো কাৰণে আপুনি কোনো চিলেবাছ নাপাব আপুনি মানসিকভাৱে কিমান সবল সেইটো চাবলৈ কোনো চিলেবাছ নাই সেইটো তেওঁলোকৰ মুখৰ আগত আপোনালোকক যোনে পাব যোনে আপোনাৰ পৰীক্ষাটো আয়োজন কৰিব তো তেওঁৰ ওপৰত ভিত্তি কৰিব যে আপোনাক কিমানটো লেভেলত তেওঁলোকে টেষ্ট কৰে ধৰি লওক যেনেকৈ আমি এতিয়া ট্ৰেইনিং চেণ্টাৰত যেতিয়া ট্ৰেইনিং কৰোঁ তো এটা বাচ্চাই কিমানটো কেপাচিটিলৈকে সহ্য কৰিব পাৰে আমি সেইটো টেষ্ট কৰিব পাৰোঁ ধৰি লওক ফিজিকেলি কিমান সহ্য কৰিব পাৰে সেই বস্তুটো আপোনালোকক মেণ্টেলি আপোনালোকে কিমান লাগে বস্তুখিনি ঢুকি পায় বা কিমান লাগে কেচ কৰিব পাৰে তো সেইটো ওপৰত টেষ্ট হ'ব সেইটো কাৰণে আপোনালোকে খুব বিশেষ চিন্তা কৰি যাব নালাগে যে কি সুধিব এটা কথা চিয়'ৰ যে আপোনালোকে এইটো প্ৰস্তুত হৈ যাব যদি আপোনালোকক প্ৰশ্নটো সোধে তো আপোনালোকে কোনোবাই কৈ দিয়া উত্তৰ এটা নিদিব মানে ধৰি লওক মোৰ উত্তৰটো বেলেগ হ'ব পাৰে আপোনাৰ উত্তৰটো বেলেগ হ'ব পাৰে আপোনাৰ মনৰ ভিতৰৰ পৰা যোনটো উত্তৰ আহিব সেই উত্তৰটোহে দিব তেতিয়া কি হ'ব আপোনালোকৰ উত্তৰটো সঠিক আৰু শুনিবলৈ ভাল লগা হ'ব কিন্তু আপোনালোকে যদি লোকে কৈ দিয়া উত্তৰ এটা কোনোবাই ধৰি লওক আপোনাক প্ৰশ্ন এটা দিলে কামাণ্ডো হ'বলৈ আমি কি হ'ব লাগে ধৰক আপোনাৰ মনত যদি বেলেগ এটা উত্তৰ আহিছে কিন্তু আপোনাক বেলেগে কোনোবাই কিবা এটা কৈ থৈছে তো আপুনি সেই কথাটো নক'ব আপোনাৰ নিজৰ উত্তৰটো ক'ব যাতে আপোনাৰ নিজৰ উত্তৰটো ক'লে নেক্সট বাৰ আপোনাক বেলেগজন মানুহক সুধিলে আপুনি সেই উত্তৰটোকে ক'ব পাৰিব আপোনাক একেটা প্ৰশ্নকে বেলেগ ধৰণেও সুধিব পাৰে এজন কামাণ্ডো হ'বলৈ কি কি হ'ব লাগে সেনেকৈও সুধিব পাৰে আপোনাক এইটো সুধিব পাৰে যে এজন কামাণ্ডো হ'বলৈ আপুনি কি কৰিব পাৰে প্ৰশ্ন একেটাই উত্তৰ বেলেগ বেলেগ আপোনালোকে দি দিব তেতিয়া আপোনালোকৰ হয়তো মেণ্টেলি বস্তুটো কেনেকুৱা সেই বস্তুটো তাতো যাব পাৰে তো আপোনালোকে কামাণ্ডো বিষয়লৈ যেতিয়া পঢ়ি থাকিব আপোনালোকে নিজৰ মেণ্টেলি যিখিনি আহে যিখিনি নিজৰ মগজে ঢুকি পায় সেই কথাখিনিহে ৰাখিব আৰু খুব বানাওটি হ'বগৈ নালাগে মানুহৰ আগত যেনেকুৱা এজ আপোনালোকে এজ চিম্পল আপুনি মানুহজন সেনেকুৱা তাত হ'লেই হ'ল তো চাইকমেট্ৰিক টেষ্টত চিন্তা কৰিব বিশেষ কথা নাই খুব ধুনীয়াকৈ আপোনালোকে পৰীক্ষাটো দিব পাৰিব কনফিডেণ্ট থাকিব তাত গৈ পিনে নিজকে একদম মানে এনেকুৱা শ্ব' নকৰিব যে আপোনালোক কনফিডেঞ্চত নাই কনফিডেঞ্চত থাকিব প্ৰশ্নটো উত্তৰ আহিলে যদি পাৰে দিব যদি নোৱাৰে চেষ্টা কৰিব যদি নোৱাৰে নোৱাৰিলে নাই কিন্তু আপোনালোকে কোনোবা এটা উত্তৰ এনেকুৱাকৈ নিদিব যোনটো অ' এটা টু এটা প্ৰশ্ন উত্তৰ নিদিব চাইকমেট্ৰিক টেষ্টত তাৰপাছত 2 নম্বৰ কথাটো হৈ গ'ল যে ৰিজাল্ট কেতিয়ালৈ আহিব ইতিমধ্যে যিহেতু আমাৰ চি এম ছাৰে কৈ আছিলে যে ৰিজাল্ট 15 তাৰিখ মানে তো ৰিজাল্ট হয়তো 15 তাৰিখৰ আগত নিদিলেও আপোনালোকে আগষ্টৰ 1st week মানত ৰিজাল্টটো পাব লাগে যিহেতু আপোনালোকৰ প্ৰক্ৰিয়াবোৰ চলি আছে আৰু এই প্ৰক্ৰিয়াবোৰ খুব সোনকালে চলি আছে বুলি গম পাইছোঁ যিহেতু আমাৰ বহুতখিনি কাম চলি আছে লগতে প্ৰিভিয়াছ ভেৰিফিকেশ্যনৰ কামবোৰ কিছুমান চলি আছে তো খুব সোনকালে হ'ব আপোনালোকৰ ৰিজাল্টবোৰ তো আপোনালোকে সেইটো কাৰণেও নিশ্চিন্ত থাকক 3 নম্বৰ কথাটো হৈ আছে যে আমাৰ এ বি ইউ বি ৰিজাল্টটো কেতিয়া আহিব এ বি ইউ বি ৰিজাল্টটো খুব সোনকালে আহিব এ বি ইউ বি ৰিজাল্টটোৰ কামো
হৈ আছে কিন্তু ইয়াত এটাই ফাইনেল হোৱা নাই যে আপোনালোকৰ ভাই বা মাতা হ'ব নে নহ'ব কিন্তু যিমানটো মোৰ ফালৰ পৰা মই ভাবোঁ যদি ভাইভাটো মাতে তো আপোনালোকৰ কাৰণে খুব সুবিধাজনক হ'ব যিহেতু আপোনালোকৰ কম্পিটিশ্যনটো বাঢ়ি যাব কমি যাব আপোনালোকৰ কম্পিটিশ্যনটো কমি যাব আৰু যিখিনি ল'ৰা অলৰেডি চাকৰি পাই গ'ল তেওঁলোক ভাইভাত উপনীত হ'ব নোৱাৰিব তো হ'লে খুব ভাল আৰু যদি নহয় তেতিয়াহ'লে আপোনালোকৰ কাট অফটো খুব বেছি যাব আপোনালোকৰ কাট অফটো মানে প্ৰায় যিখিনি এতিয়া আমাৰ পাৰ্চেণ্টেজত ওলাইছিলে তো পাৰ্চেণ্টেজতো আমাৰ কাট অফটো যেনেকৈ এতিয়া 83 এনেকৈ পাৰ্চেণ্টেজতহে গৈছিলে তো পাৰ্চেণ্টেজত যদি নহয় এইটোক যদি নাম্বাৰ্ছত কনভাৰ্ট কৰা হয় তো আপুনি 83-84 নম্বৰ ওপৰত গ'লেহে কিবা এটা চিন্তা কৰিব পাৰিব যদি সেনেকুৱা হয় তো আপোনালোকে ভাইবা হোৱাটো আশা কৰক আৰু সেইটো খুব সোনকালে হ'ব আৰু লাষ্ট এটা কথালৈ আহোঁ এই কামাণ্ডো কাট অফ কিমান যাব বহুতে সুধি আছে যিহেতু অসম পুলিচত কামাণ্ডো ছোৱালী পোষ্ট 180টা আৰু ল'ৰা পোষ্ট 2200 চামথিং আৰু লগতে তাতো নাৰ্ছিং পোষ্টো এক্সট্ৰাকৈ আছে তো সেইবোৰত ভিত্তি কৰি ইয়াতো বৰ কম নাযাব কাট অফটো কিন্তু বহুত বেছিও নাযাব যিহেতু অল আসাম ভিত্তিতে এইটো পৰীক্ষাটো হৈছে অল আসাম ভিত্তিতে এইটো ৰিক্ৰুটমেণ্ট হ'ব তো সেইটো কাৰণে আপোনালোকে যদি 70 ওপৰত চাইকোমেট্ৰিক প্লাছ ফিজিকেল মিলাই যদি থাকে তো খুব ভাল খুব সুবিধাজনক কম থাকিলেও মই এইটো নকওঁ যে তেওঁলোকে নাপাব কাৰণ এইটো কোনো এতিয়ালৈকে বৰ্তমান তথ্য নাই কিমান ল'ৰা ছোৱালী পাছ কৰিছে প্ৰত্যেক ডিষ্ট্ৰিক্টত বা অল অভাৰ আসামত কিমান ছোৱালী বা কিমান ল'ৰা পাছ কৰিছে কিন্তু যদি আপুনি 70 ওপৰত পাই থাকে তো আপোনাৰ কাৰণে অকণমান সুবিধাজনক যদি 70 তলত পায় তো নিৰাশ হ'বলগীয়া কথা নাই আপোনালোকে আশা কৰি থাকিব পাৰে ৰিজাল্ট অহালৈকে আৰু যদি কিবা এটা কাৰণে নাপায় তো আপোনালোকে গমেই পাইছে যিহেতু ফেব্ৰুৱাৰীত আকৌ অনলাইন খুলিব তো আপোনালোকে সেইটো কাৰণে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন কৰক যাৰ বয়স নাই তেওঁলোকে চাইকোমেট্ৰিকটো খুব ভালকৈ দিব তো ইমানখিনিয়ে কথা তো যিমান পাৰোঁ আপোনালোকক আজি বুজাবলৈ চেষ্টা কৰিলোঁ তো আজিলৈ ইমানে জয় হিন্দ আকৌ লগ পোৱা আশাৰে